অসমীয়া প্ৰতিদিন ডিজিটেলৰ ৰচনা প্ৰতিযোগিতাৰ বঁটা বিতৰণী অনুষ্ঠান। দুৰ্গাপূজা উপলক্ষে ৰাজ্যিক ভিত্তিত ছাত্ৰ-ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰা হৈছিল ৰচনা প্ৰতিযোগিতাৰ। বিষয় আছিল ধৰ্মীয় আৰু সাৰ্বজনীন দৃষ্টিৰে দুৰ্গাপূজা। শারদীয় দুর্গাপূজা উপলক্ষে ছাত্র-ছাত্রীসকলের বৌদ্ধিক বিকাশের বাবে আয়োজন করা হয়েছিল এখন রচনা প্রতিযোগিতার। অষ্টম শ্রেণীর পর দ্বাদশ শ্রেণীর ছাত্র-ছাত্রীয়ে অংশগ্রহণ করেছিল অসমীয়া প্রতিদিন ডিজিটেলের এই প্রতিযোগিতাত। ধর্মীয় আর সার্বজনীন দৃষ্টিৰে দুর্গাপূজা বিষয়ক এই রচনা প্রতিযোগিতাত রাজ্যের বিভিন্ন প্রান্তর ছাত্র-ছাত্রীসকলের ব্যাপক সঁহারি লাভ করা হয়েছিল। কম সময়ের ভিতরতে এই প্রতিযোগিতালৈ 3 সহস্রাধিক প্রতিযোগীয়ে প্রেরণ করেছিল রচনা। রাজ্যের কেবাজনো বিশিষ্ট শিক্ষাবিদ সাহিত্যিকর জড়িয়ে এই রচনাসমূহ পরীক্ষা করা হয়েছিল। বিচারকর রায় অনুসর এই প্রতিযোগিতাত প্রথম স্থান লাভ করে যোরহাটর বাহনা মহাবিদ্যালয়ের দ্বাদশ শ্রেণীর ছাত্র প্রজ্ঞানজ্যোতি ভূঁয়াই। প্রতিযোগিতাত দ্বিতীয় স্থান লাভ করে গোলাঘাটর ফরকাটিং গজানন্দ জালান বালিকা বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্রী অঙ্কুরিতা দেবীয়ে। উক্ত প্রতিযোগিতাত তৃতীয় স্থান লাভ করে অসম জাতীয় বিদ্যালয় নুনমাটির দশম শ্রেণীর ছাত্র দীপ্যমান কলিতায়। ছাত্র-ছাত্রী কেজনক উৎসাহিত করার লক্ষ্যে স্বাধীন প্রতিদিন গোষ্ঠীর কার্যালয়ত শনিবারে আয়োজন করা হয় বঁটা বিতরণী অনুষ্ঠানের। অসমীয়া প্রতিদিনের সহযোগী সম্পাদক প্রকাশ মহন্তই আধরা এই অনুষ্ঠানত স্বাধীন প্রতিদিন গোষ্ঠীর সঞ্চালক ঋষি বরুয়া, শঙ্করদেব বিশ্ববিদ্যালয়ের অধ্যাপক নিরঞ্জন কলিতা, অসমীয়া প্রতিদিনের সহকারী সম্পাদক স্বপ্না বেজবরুয়া, অসমীয়া প্রতিদিনের কার্যবাহী সম্পাদক ধৈর্য হাজরিকা, বিজয়ী প্রতিযোগীসকলের কার্যালয়ের কর্মচারীসকল উপস্থিত থাকে। ধর্মীয় আর সার্বজনীন দৃষ্টিকোণে দুর্গা পূজা এই শীর্ষক এক রচনা প্রতিযোগিতার আয়োজন করেছিল। আমি ঘোষণা করেছিল যে সেই বিষয়বস্তুর উপর নবম শ্রেণীর পর দ্বাদশ শ্রেণীল ছাত্র ছাত্রী অংশগ্রহণ করবেন, আর দশমীর দিনে ইয়ার ফলাফল ঘোষণা করা হব। 12 দিন বা 12 দিন নে 15 দিন সময় দিয়া হয়েছিল। আর খুব আমি আনন্দিত যে কম সময়ের ভিতর আমি প্রায় 3000 রচনা পাইছি। সময় যদি আমি এমাহ দিলেন তেনহলে সম্ভবত 25000 মান রচনা আহিলেন। এইটাই একটা কথা আমাক উৎসাহিত করেছে এইভাবেই যে পড়ি থাকা লড়া ছোৱালীখিনিয়ে যিখিনিয়ে অসমীয়া লিখিবলৈ এৰি দিলে বুলি আমাৰ এটা ধাৰণা হৈছিল, আন আন বিষয়ত পঢ়িবলৈ এৰি দিলে বুলি এটা ধাৰণা সৃষ্টি হৈছিল, সেই সময়ত ল'ৰা ছোৱালীখিনি যে আচলতে বহুত আগ্ৰহী, তেওঁলোকৰ মাজত যে এই বিষয়বিলাক ধৰ্মীয় দৃষ্টিকোণ, আধ্যাত্মিকতা, সাৰ্বজনীনতা, এই বিষয়বোৰ সন্দৰ্ভত যে তেওঁলোকৰ এক সুনিৰ্দিষ্ট কনচেপ্ট আছে এই কথাটো স্পষ্ট হ'ল। এটি ফুলৰ থোপাৰে প্ৰথমে মুখ্য অতিথি হিচাপে উপস্থিত থকা স্বাধীন প্ৰতিদিন গোষ্ঠীৰ সঞ্চালক ঋষি বৰুৱাক সম্বৰ্ধনা জনোৱা হয়। ইয়াৰ পাছতেই শংকৰদেৱ বিশ্ববিদ্যালয়ৰ অধ্যাপক নিৰঞ্জন কলিতা, সহকাৰী সম্পাদক স্বপ্না বেজবৰুৱাক এটি ফুলৰ থোপাৰে সম্বৰ্ধনা জনোৱা হয়। প্ৰতিযোগিতাত বঁটাপ্ৰাপ্ত সকলকো এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হয়। সম্বৰ্ধনা অনুষ্ঠানৰ পাছতেই আৰম্ভ হয় বঁটা বিতৰণী অনুষ্ঠানৰ। প্ৰথম স্থানপ্ৰাপ্ত প্ৰজ্ঞানজ্যোতি ভূঞাক নগদ 10,000 টকা, গ্ৰন্থ আৰু মানপত্ৰ প্ৰদান কৰে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ সঞ্চালক ঋষি বৰুৱাই। দ্বিতীয় স্থানপ্ৰাপ্ত অংকুৰিতা দেৱীক নগদ 5,000 টকা, গ্ৰন্থ আৰু মানপত্ৰ প্ৰদান কৰে শংকৰদেৱ বিশ্ববিদ্যালয়ৰ অধ্যাপক নিৰঞ্জন কলিতাই। তৃতীয় স্থানপ্ৰাপ্ত দীপ্যমান কলিতাক নগদ 3,000 টকা, গ্ৰন্থ আৰু মানপত্ৰ প্ৰদান কৰে গল্পকাৰ প্ৰশান্ত দাসে। বঁটা বিতৰণী অনুষ্ঠানৰ পাছতেই প্ৰথম, দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰপ্ৰাপ্ত প্ৰজ্ঞানজ্যোতি ভূঞা, অংকুৰিতা দেৱী আৰু দীপ্যমান কলিতাই ব্যক্ত কৰে মনৰ অনুভৱ। পোনপ্ৰথমে অসমীয়া প্ৰতিদিন ডিজিটেলৰ এই কাৰ্যসূচীৰ বাবে সমূহ পৰিয়ালক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি সভাত উপস্থিত সকলোকে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে মই আজি যথেষ্ট সুখী আৰু রচনা প্রতিযোগিতাখনৰ কথা যদি কবলৈ যাওঁ, এখন অতি উন্নত মানৰ প্রতিযোগিতা অনুষ্ঠিত কৰি আমাৰ প্ৰজন্মটো এক সুবিধা প্ৰদান কৰিলে
ৰচনা প্ৰতিযোগিতাটো অনুষ্ঠিত কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইমান সুন্দৰভাৱে লাভৱান কৰি তোলা প্ৰতিদিন টাইমৰ সমূহ কৰ্মকতাকে মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ৰচনা সদৌ অসম ভিত্তিক এই ৰচনা প্ৰতিযোগিতাত দ্বিতীয় স্থান লাভ কৰিবলৈ পাই মই অত্যন্ত সুখী। যদিও পুৰস্কাৰ পোৱাটোৱেই সকলো কথা নহয়, আমি এই ৰচনা প্ৰতিযোগিতাটোৰ পৰা বহুত কথা শিকিবও পাৰিলোঁ। কিছুমান কথা মানে ৰচনাখিন লিখিবলৈ মই কিছুমান কিতাপৰো সহায় লৈছিলোঁ, গতিকে ময়ো কিছুমান নজনা কথা শিকিবলৈ পালোঁ। গতিকে মই ভাবিছোঁ যে মই বহু পৰিমাণে লাভৱান হ'লোঁ, সেইবাবে মই সকলোকে ধন্যবাদ জনাম যে ইমান সুন্দৰ এখন ৰচনা প্ৰতিযোগিতা অনুষ্ঠিত কৰি আমাৰ ছাত্ৰ ছাত্ৰীৰ লগতে আহিব ছাত্ৰ ছাত্ৰীসকলৰ লগতে যুৱ প্ৰজন্মক এনেদৰে উৎসাহ যোগাইছে আৰু আমাৰ শিক্ষাৰ ক্ষেত্ৰত একো চাকৰি। মই দীপমান কলিতা, প্ৰথমতে মই প্ৰতিদিন হোষ্টেক ধন্যবাদ জনাইছোঁ যে মই এই ৰচনাখন দিব পাৰিলোঁ। এনে মই সাধাৰণতে ইমান ৰচনা নিলিখোঁ বা এনেকুৱা প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰোঁ, কিন্তু যেতিয়া মই বাতৰি কাকতত প্ৰতিদিনৰ এই বিষয়টোক লৈ ৰচনা সংখনৰ নামটো মানে লিখিলোঁ, মোৰ মানে মনত ভাৱ আহিল যে নামটো আৰু বিষয়টো অলপ বেলেগ, সেইবাবে মোৰ মানে মন গ'ল যে মই এইখনত অংশগ্ৰহণ কৰোঁ, ৰচনাখন লিখোঁ। সেইকাৰণে মই লিখিলোঁ আৰু মই ভবা নাছিলোঁ যে মই ইমান 3000 প্ৰতিযোগিতাৰ মাজত মই তৃতীয় স্থান পাবলৈ সক্ষম হ'ম, সেইবাবে মোৰ বহুত ভাল লাগিছে। ইয়াৰ পাছতেই স্বাধীন প্ৰতিদিন গোষ্ঠীৰ সঞ্চালক ঋষি বৰুৱাই তিনিওগৰাকীকে অভিনন্দন জনাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ৰচনা প্ৰেৰণ কৰাসকলক ধন্যবাদ জ্ঞাপন কৰে। অসমীয়া প্ৰতিদিনৰ কাৰ্যবাহী সম্পাদক ধৈৰ্য হাজৰিকাই অসমীয়া ভাষাৰ সংকটৰ কালত ভাষাৰ চৰ্চা কৰিবলৈ সকলোকে আহ্বান জনাই বিজয়ী প্ৰতিযোগীসকলৰ ভৱিষ্যৎ জীৱনৰ বাবে শুভেচ্ছা জ্ঞাপন কৰে। ভাল লগা কথা, আচলতে অন্য কথা একো নাই, মানে যতেই অসমীয়া ভাষাৰ চৰ্চা হয় তাত আমি খুব ভাল পাওঁ, কাৰণ আমাৰ ইমান এটা সংকটৰ মাজেৰে আমি চলি আছোঁ, গতিকে তাত যেতিয়া ভাষাৰ চৰ্চাটো কৰা হয় তেনে ক্ষেত্ৰত সেইটো এটা ইতিবাচক বুলি ক'বই লাগিব, আমি এটা উৎসাহ অনুভৱ কৰোঁ। আৰু ব্যক্তিগতভাৱে মানে মই নিজেও ভাবোঁ যে মই নিজেও যেতিয়া সাংবাদিকতা কৰাৰ আৰম্ভণিতে মই ৰচনা প্ৰতিযোগিতাৰে মই আৰম্ভ কৰিছিলোঁ। তাৰপিছত আমাৰ সময়ত এটা খুব ভাল হেৰি আছিল, আজিকালি শিক্ষাৰ্থীসকলেতো নাপায় আচলতে চিঠি লিখাৰ প্ৰবণতা, হেৰি চিঠিটো খুব জৰুৰী মানে হেৰি আছিল আমাৰ সময়ত, ভেটিটো তৈয়াৰ কৰি দিয়াত চিঠি লিখাটো খুব এটা সাংঘাতিক কথা হেৰি আছিল। এতিয়া মোবাইলৰ যুগ আহিল, সাধাৰণ পোষ্ট এটা দিলে তাতে দুই লাইন লিখিলে তাতেই কথাটো শেষ হ'ল, কিন্তু চিঠি এটা সাংঘাতিক ধৰণে তাত এটা বিৱৰণ দি যাব পাৰি, নিজৰ মনৰ কথাবোৰ কৈ যাব পাৰি। আৰু এই সময়ছোৱাত কি হয় যে এইটো বয়স এনেকুৱা এটা বয়স যে বিভিন্ন ধৰণৰ আৱেগ অনুভূতি বিভিন্ন ধৰণৰ চিন্তা চেতনাই সকলো সময়তে এটা মনটোক এটা আলোড়িত কৰি ৰাখে, হৃদয় এখনক এটা আলোড়িত কৰি ৰাখে। সেই কথাবোৰ আমি যিধৰণে আমি যেতিয়া লিপিবদ্ধ কৰি যাম সেইবোৰেই ভৱিষ্যতে গৈ গৈ তাক আমি এটা বিকাশ কৰাৰ এটা প্ৰয়োজন এটা উপায় থাকেগৈ। প্ৰতিযোগীসকলৰ মনৰ অনুভৱৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক আৰু বিদ্যায়তনিক দিশৰ বিকাশৰ বাবে আয়োজন কৰা এই প্ৰতিযোগিতাই কিছু পৰিমাণে হ'লেও তেওঁলোকৰ সহায় হোৱা বুলি জানিব পাৰি এয়া অসমীয়া প্ৰতিদিন ডিজিটেলৰ এক সফলতা বুলি প্ৰকাশ কৰে অসমীয়া প্ৰতিদিন ডিজিটেলৰ ডেস্ক এডিটৰ মৃদুল কুমাৰ সন্দিকৈয়ে। এই ৰচনা প্ৰতিযোগিতাখনি আয়োজন কৰা হৈছিল, আমি ভবা নাছিলোঁ যে ইমান সংখ্যক প্ৰতিযোগী ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব, প্ৰায় 30,000+ প্ৰতিযোগীয়ে এই প্ৰতিযোগিতাত অংশ লৈছিল। আৰু আটাইতকৈ লক্ষণীয় কথাটো আছিল যে প্ৰত্যেকখন ৰচনাই আৰু বিচাৰকসকলেও ইয়াতো কেইবাজনো বিচাৰক আছে, তেওঁলোকেও এই ৰচনাসমূহ পৰীক্ষা কৰিবলৈ গৈ কেইবাবাৰো তেওঁলোকে যে ইখনৰ পাছত ইখন ৰচনা মাত প্ৰতি উন্নত আছিল। আমি অতি আশাবাদী আছিলোঁ যে এই প্ৰতিযোগিতাখনিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক বিকাশত বা তেওঁলোকৰ বিদ্যাত্মিক দিশত কিছু হ'লেও সহায় কৰিব। আমি এই প্ৰতিযোগিতাত যিসকল প্ৰতিযোগীয়ে পুৰস্কাৰ লাভ কৰিছে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।